হয়, এই মুহূৰ্তত আমি উপস্থিত আছোঁ ধেমাজিৰ চিমেনচাপৰিৰ চাঞ্জাৰীনগৰত, আৰু চাঞ্জাৰীনগৰত আজি বা বড়োসকলৰ যি বাথৌ খেৰাই পূজা অনুষ্ঠিত কৰা হৈছে, আৰু যিহেতু এই পূজা প্ৰতি বছৰে অনুষ্ঠিত কৰা হয়, আৰু এই মুহূৰ্তত যিহেতু চাঞ্জাৰীনগৰৰ এই এছ বি বড়ো হাইস্কুলৰ খেলপথাৰত যিহেতু পুৱাৰে পৰা ইতিমধ্যে এই বা বড়োসকলৰ যি বাথৌ খেৰাই পূজা ইয়াতে অনুষ্ঠিত কৰা হৈছে, আৰু পৰম্পৰা ৰক্ষা কৰি যিহেতু এই পুৱা উৰ্বৰা শক্তি বৃদ্ধিৰ বাবে বড়োসকলে এই পূজা অৰ্চনা কৰি আহিছে, আৰু আজি যিহেতু শান্তি ঐক্যৰ প্ৰগতিৰ হকে বড়ো কছাৰী কল্যাণ স্বায়ত্ব শাসিত পৰিষদৰ উদ্যোগত এই তেওঁলোক ইউনাইটেড আজি সংযুক্ত বড়ো গণমঞ্চৰ প্ৰায় 22খনকৈ জিলাৰ যিসকল তেওঁলোকৰ প্ৰতিনিধিবৰ্গ তথা ইয়াৰ স্থানীয় কেইবা সহস্ৰাধিক লোকে এই মণ্ডপত তেওঁলোকে পূজাৰ বাবে আহিছে, আৰু মই দৃশ্যাংশ দেখুৱাইছোঁ ইতিমধ্যে তেওঁলোকৰ পূজা অৰ্চনা চলি আছে। তেওঁলোকৰ যি আচলতে পূৰ্ণাহুতি যি যজ্ঞ, তেওঁলোকৰ যজ্ঞ ইতিমধ্যে সমাপন হৈছে, আৰু পূজাৰ মই দৃশ্যাংশ দেখুৱাইছোঁ। যি আচলতে খেৰাই পূজা অনুষ্ঠিত কৰিছে মই দৃষ্টাংশ দেখুৱাইছোঁ, আৰু তেওঁলোকৰ যি নেতৃত্ব আছে যিটো ইউবিপিঅ'ৰ আৰু ইয়াতে বড়ো কছাৰী কল্যাণ স্বায়ত্ব পৰিষদৰ নেতৃত্ব আছে, তেওঁলোকৰ পৰা আমি কিছু জানিবলৈ চেষ্টা কৰিম। যিহেতু ইতিমধ্যে আমি পূজাৰ পৰিৱেশ দেখুৱাইছোঁ আৰু এয়া অনুষ্ঠান চলি আছে, আৰু আমি যিহেতু বড়ো কছাৰী কল্যাণ স্বায়ত্ব শাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্যগৰাকী আছে, আমি তেখেতৰ পৰা জানিব চেষ্টা কৰিম যিহেতু আজি বাথৌ খেৰাই পূজা আপোনালোকে অনুষ্ঠিত কৰিছে, আৰু ইয়াৰ পৰা আপোনালোকে কেনেধৰণৰ এটা বাৰ্তা দিব বিচাৰিছে। আজি এই খেৰাই পৰ্ব, যি খেৰাই পৰ্ব আমি যোৱা 2022ৰ পৰা মানে আৰম্ভ কৰিছিলোঁ, আৰু আমাৰ সন্মানীয় অধ্যক্ষ বিধানসভা অসম বিধানসভাৰ বিশ্বদেৱাৰী পৰামৰ্শ যি আমাক দিয়া হৈছিলে যে আমি যেতিয়া বি টি আৰ পাইছিলোঁ বা মানে চৰকাৰে গঠন কৰি দিছিলে তেতিয়া মানে যি মহৎ কাম মহৎ লক্ষ্য উদ্দেশ্য লৈ আমি কাম কৰি আহিছোঁ, সেইকাৰণে ঈশ্বৰৰ নামত আফাবৰ এবাটোৰ নামত আমি পূজা কৰিব লাগে আৰু মানে পবিত্ৰ কামত হাত দিব লাগে বুলি কোৱাৰ কাৰণে আমি যোৱা দুটা বছৰটো আমি পাৰ কৰিলোঁ। আজি মানে তৃতীয়বাৰ আৰু এইটো অন্তিম হ'ব, আৰু মানে উদ্দেশ্য এইটোৱে আছে আমাৰ শান্তি একতা আৰু প্ৰগতিৰ কাৰণে বি টি আৰৰ বাহিৰত থকা বড়োসকলৰ কাৰণে বাথৌ পূজা যি কেৰাই পৰ্ব আমি আয়োজন কৰিছোঁ বা আজি মানে যিটো তৃতীয় দিন এইটো আমি উদযাপন কৰি আছোঁ, আৰু মানে পিতা পৰম ব্ৰহ্মৰ নামতো আমি যজ্ঞ আহুতি দিছে, আৰু বাথৌ যিটো ৰীতি নীতি আছে ইয়াৰ কাৰণে আৰাধনা কৰা হৈছে। কোন কোন পাণ্ডৰ পৰা আহিছে? আমাৰ মানে ইউনাইটেড বোৰ্ড অফ স্পৰ্টছ অৰ্গেনাইজেশ্যনত যিমানখিনি জিলা কমিটি আছে, জিলা কমিটি মানে 22খন জিলা কমিটি আছে আহিছে, আহি পাইছে ইতিমধ্যে। আজি এইটো মানে মেছেজ আমি চৰকাৰে সেইকাৰণে দিবলৈ বিচাৰিছোঁ যে আমি যি মানে বড়ো কছাৰী ৱেলফেয়াৰ অটোনমাস কাউঞ্চিল পালোঁ, কিন্তু আজিলৈকে গাঁও চিনাক্তকৰণ কৰি মানে নটিফিকেশ্যন এতিয়ালৈকে হোৱা নাই, তাৰপিছত মানে সমষ্টি গঠন কৰিব পৰা নাই আমি, আৰু নিৰ্বাচনলৈ যাব পৰা নাই, সেইকাৰণে আজি আমি এইটোকে মেছেজ দিবলৈ বিচাৰিছোঁ চৰকাৰক যে আমি ঈশ্বৰৰ নাম লৈছোঁ, ৰাইজে মানে বিচাৰিছে, ৰাইজে ঈশ্বৰৰ নাম লৈছোঁ যে চৰকাৰে মানে গুৰুত্ব দিব লাগে, আৰু অতি সোনকালে বিপুল লোকসভা নিৰ্বাচন আমি বিচাৰিছোঁ, ৰাইজে বিচাৰিছোঁ যে আমাৰ বড়ো কছাৰী অল্প অটোনমাছ কাউঞ্চিলক পূৰ্ণাংগভাৱে আমি হোৱাটো বিচাৰিছোঁ, আৰু সেই গতিকে ৰাইজ চৰকাৰক ভাৰত চৰকাৰক আমি অনুৰোধ মানে এইটো যিটো কেৰাই পৰ্ব ইয়াৰ জৰিয়তে আমি মেছেজ সেইটোকে দিবলৈ বিচাৰিছোঁ যে সোনকালে কোনো মানে পলম নোহোৱাকৈ গঠন কৰি দিব লাগে, বা আমাক মানে যিটো বড়োসকলৰ কাৰ্বি আংলং সমস্যা আছে, বি টি আৰৰ সমস্যা আছে, সীমা বৰুৱা এইবোৰ সমস্যা অতি সোনকালে এইটো সমাধান কৰি দিব লাগে। হয়, এয়া আছিল বড়ো কছাৰী কল্যাণ স্বায়ত্ব শাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্যগৰাকী, আৰু আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে এই আজি যিহেতু খেৰাই পূজা অনুষ্ঠিত হৈছে আন এগৰাকী কাৰ্যবাহী সদস্য আছে, আপোনালোকে আজি যিহেতু খেৰাই পূজা অনুষ্ঠিত কৰিছে বিশেষকৈ দেখা গৈছে যে আপোনালোকে ঐক্য শান্তি আৰু প্ৰগতি হকে
আমি ইয়াকে ক'ব খোজোঁ, বড়ো কছাৰী কল্যাণ স্বায়ত্তশাসিত তৰফৰ পৰা আমাৰ উদ্যোগত আমি যোৱা আমাৰ গুৰুসকলে কোৱা মানে তিনিটা বছৰ আপোনাসকলে কৰিব লাগিব, দুটা বছৰ গ'ল এইবাৰ শেষ, এইটো আমি এই ইয়াৰ আমাৰ যি লক্ষ্য বা উদ্দেশ্য এইটোকে ক'ব বিচাৰোঁ, অসমত বা বড়ো সমাজত আমাৰ মাজত শান্তি থাকিবলৈ, শান্তিৰ অবিহনে প্ৰগতি অসম্ভৱ, আমাৰ বড়ো সমাজত নহয় অসমৰ সকলো জাতি জনগোষ্ঠীৰ মাজত যদি শান্তি বিৰাজ থাকে নিশ্চয় আমাৰ প্ৰগতি হ'ব, শান্তি বিৰাজ হোৱাৰ লগে লগে আমাৰ মাজত কেনেকৈ সকলো জাতি জনগোষ্ঠীৰ মাজত কেনেকৈ ঐক্যভাৱে আমি আগবাঢ়িব পাৰোঁ, আমাৰ মাজত একতা থাকিব লাগিব, তেতিয়াহে আমি আশা কৰিব পাৰোঁ আমাৰ মানে যিটো নেকি প্ৰগতি, আমাৰ যি উন্নয়ন, সকলো শ্ৰেণীৰ উন্নয়ন, সেইখিনি কামনা কৰি আমি সৃষ্টিকৰ্তাৰ ওচৰত খেৰাই পূজাৰ মাধ্যমেদি আমি সৃষ্টিকৰ্তাৰ ওচৰত আমি প্ৰাৰ্থনা কৰিছোঁ যোৱা তিনিটা বছৰে, এই বছৰ শেষ হ'ব, খেৰাই পূজাৰ মাধ্যমেদি আমি পাব পাৰোঁ যে ইয়াত সকলোবোৰ সোমাই আছে, নৃত্যৰ প্ৰদৰ্শনৰ মাধ্যমেদি নৃত্য প্ৰদৰ্শনবোৰ ইয়াত আমি ওঠৰটা, এখেতসকলে ষোল্লটা কৰিব, ষোল্লটা নৃত্য প্ৰদৰ্শনৰ মাজত একো একোটা নৃত্যৰ যথেষ্ট তাৎপৰ্য, ইয়াৰ গুৰুত্ব সমাজ ব্যৱস্থাত আছে, সমাজ ব্যৱস্থাত যিটো আমি বড়ো সমাজ ব্যৱস্থাত পাব পাৰোঁ, সেইকাৰণে আমি সকলোকে সকলো ৰাইজৰ হৈ আমি আহ্বান কৰিছোঁ, বিশেষকৈ এই চিমেনচাৰ বৃহৎ অঞ্চলত সকলো জাতি জনগোষ্ঠীৰ ৰাইজক মাতাৰ লগতে আমাৰ নেতৃস্থানীয় ছিনিয়ৰ চিটিজেন বিভিন্ন ধৰ্মাৱলম্বীৰ সকলোকে আমি নিমন্ত্ৰণ কৰিছোঁ, তেখেতসকলে আহিছে, স্বতঃস্ফূৰ্তভাৱে আমি মানৱ জাতিৰ শান্তিৰ কাৰণে, মানৱ জাতিৰ ঐক্যতাৰ কাৰণে, মানৱ জাতিৰ প্ৰগতিৰ কাৰণে আমি ইয়াত সময়ভাৱে খেৰাই পূজাৰ মাধ্যমেৰে আমি প্ৰাৰ্থনা কৰিছোঁ, আশা কৰোঁ আমি সফল হ'ম, বিশেষকৈ বড়ো কছাৰী কল্যাণ স্বায়ত্ত সাংস্কৃতিক পৰিষদৰ যিবিলাক দৃষ্টিভংগী কৰিবলগীয়া কাম আমি নিশ্চয় কৰি আহিছোঁ, কৰিব পাৰিম। জাগাছিনো দান দিছে সমনি গেজেরাও না